निपा भाइरस और हाई रिस्क जोन अहम অসমলৈও সংক্ৰমণ হ'ব পাৰে নিপা ভাইৰাছ। অসমতো এটা খুব এটা এটা ৰিস্কত আছে, হাই ৰিস্ক জোন এটা আছে, কাৰণ বাংলাদেশ আৰু ৱেষ্ট বেংগল অসমৰ তেনেই ওচৰতে আছে। নিপা ভাইৰাছৰ আতংকত সমগ্ৰ দেশ, বিশ্বৰ দহটা ঘাতক ভাইৰাছৰ এটা নিপা ভাইৰাছ। কেৰালাৰ পিছত নিপাৰ টাৰ্গেট হ'ব পাৰে অসম, হয় নিপা ভাইৰাছত আক্ৰান্ত হ'ব পাৰে অসমো। বাতলিৰ পৰা সংক্ৰমণ হয় নিপা ভাইৰাছ। নিপা ভাইৰাছৰ পৰা আপুনি বাচিবলৈ উপায় কি? ফলমূল খাওঁতে সাৱধান হওক। বাদুলিয়ে আধা খোৱা ফল বা গাহৰিৰ মাংস খালে সংক্ৰমণ হ'ব পাৰে এই ৰোগৰ। বাদুলি যদি আমাৰ প্ৰাকৃতিক উৎস হয় এই নিপা ভাইৰাছৰ, তেতিয়াহ'লে সেই বাদুলি খোৱা ফল মূল যদি আমি এভইড কৰোঁ, বা তেনেকৈ যদি কিছুমান আমি আধা সিজা মাংস যদি আমি নাখাওঁ, তেনেধৰণৰ হ'লে হয়তো মই নিজে ভাবোঁ আমি ঠিক এই স্প্ৰেডটো, যিটো ট্ৰেন্সমিশ্যন, ডিজিজ ট্ৰেন্সমিশ্যন, এইটো আমি অন্ততঃ ৰোধ কৰিব পাৰিম। আমি অতিপাত জ্বৰ, বমি, মানসিক ভাৰসাম্য হেৰুৱা হৈছে এই ৰোগৰ লক্ষণ। জ্বৰ, মূৰৰ বিষ বা মাংসৰ বিষ, উহা নিশা কষ্ট, তাৰপিছত হেৰি মানসিক বিসংগতি বা লাষ্টত কমা লৈ যায়। বৰ্তমানে ভাইৰাছত কেৰালাত আক্ৰান্ত হৈছে বাৰজনকৈ লোক, ইতিমধ্যে মৃত্যু হৈছে দহজনৰ। প্ৰথমবাৰৰ বাবে মালয়েছিয়াত 1998 চনত চিনাক্ত কৰা হৈছিল এই ভাইৰাছৰ, আৰু তাৰ পিছত 2001 চনত বাংলাদেশত, আৰু 2004ত পশ্চিমবংগৰ শিলিগুৰিত, আৰু 2007 চনত পুনৰ পশ্চিমবংগৰ নদিয়াত এই ভাইৰাছত আক্ৰান্ত হৈছিল বহু লোক। সেইবাবে এতিয়া তৎপৰ হৈ পৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ। সকলো জিলাই জিলাই দিয়া হৈছে নিৰ্দেশনা। কেৰালাৰ পৰা অহা যাত্ৰীসকলক পৰামৰ্শ দিয়া হৈছে স্বাস্থ্য পৰীক্ষাৰ। প্ৰত্যেক জেগাতে আমি যাতে একিউট এনকেফেলাইটিছ চিণ্ড্ৰম, AES, এই ডিজিজটো যাতে আমি অকণমান চাৰ্ভেলেণ্টটো আগবঢ়াব লাগে, আৰু যিকোনো ফিভাৰ কেছ যদি হয় আমি সেই চাৰ্ভেলেণ্টটো কৰিব লাগে। এইটোৰ কাৰণে আমি অসম চৰকাৰে অলৰেডি প্ৰত্যেক ডিষ্ট্ৰিক্টলৈ আমি নিৰ্দেশনা জাৰি কৰা হৈছে। বাচি চলক আপুনিও। ফলমূল অথবা গাহৰিৰ মাংস খাওঁতে সাৱধান হওক। সাৱধান হওক, জ্বৰ অথবা এনেধৰণৰ কোনো লক্ষণ দেখা পালে অৱহেলা নকৰি শীঘ্ৰেই পৰামৰ্শ লওক চিকিৎসকৰ, কাৰণ বৰ্তমানলৈকে কোনো প্ৰতিষেধক ঔষধ নোলোৱা এই নিপা ভাইৰাছৰ বাবে এতিয়া সাৱধানতাই প্ৰধানস্থ হৈ পৰিছে। কেমেৰাত উজ্জ্বল দেউৰীৰ সহযোগত আকাশ হাজৰিকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।